Chon Kanot Uzolil Guwahatir Juboti Antim Dina Team India Dokhalot Sarita Lion Duta Rup Aru Duta Bronzer Potokre Utrotaloi Barhil Bharatiya Protijogir Lionor Hankha Kan Lions 2024 Ya Kono Cinemar Protijogita Nohoy Ei Protijogita Biponon Aru Bigyapon Uddyogor Trend Aru Fashion Duniyak Hator Muthit Rokha Kanot Proti Bosore Onustito Hoy Ei Protijogita Tare Eta Onkho Hoise Young Lions 30 বছৰৰ তলৰ বিপণন আৰু বিজ্ঞাপন উদ্যোগৰ পেছাদাৰী কুহলিয়ে অংশ ল'ব পাৰে এই প্ৰতিযোগিতাত য'ত উজলি উঠিল অসমীয়া যুৱতী প্ৰাপ্তি শর্মা জিও প্ল্যাটফৰ্মছ ইণ্ডিয়াৰ প্ৰডাক্ট মাৰ্কেটিং মেনেজাৰ হিচাপে কৰ্মৰত হৈ আছে প্ৰাপ্তি শর্মা জিও প্ল্যাটফৰ্মছ ইণ্ডিয়াৰ হৈ কান লায়ন্স 2024ত অংশ লৈছিল প্ৰাপ্তি শর্মাই ভাৰতক প্ৰতিনিধিত্ব কৰাৰ পূৰ্বে ৰাষ্ট্ৰীয় পৰ্যায়ৰ দুটা স্তৰ অতিক্ৰম কৰিবলগা হৈছিল প্ৰাপ্তি শর্মাই দ্বিতীয় স্তৰত মুঠ 10টা প্ৰতিযোগী দলৰ ভিতৰৰ পৰা জৰিয়ে বাছনি কৰিছিল প্ৰাপ্তি শর্মাৰ দলক তার পাছতে জিও প্ল্যাটফর্মস ইন্ডিয়ার হৈ কান লায়ন্স 2024ত অংশ লোৱাৰ সুযোগ পালে অসমৰ প্ৰাপ্তি শর্মাই বিশ্বৰ 70 খন দেশৰ প্ৰতিযোগীৰ মাজত প্ৰাপ্তি শর্মাৰ প্ৰাপ্তিত উৎফুল্লিত হৈ পৰিছে প্ৰতিজন অসমবাসী জি প্ৰতিযোগিতাত দুটা খন 7টা ৰূপ আৰু 9টা ব্ৰঞ্জৰ লায়নেৰে জিলিকি উঠিল ভাৰতীয় দল ভাৰতীয় ব্ৰেণ্ডক বিশ্ব দৰবাৰত ব্ৰেণ্ডিং কৰি জুৰিৰ মন মুহিলে ভাৰতৰ প্ৰতিনিধিত্ব কৰা জিও প্ল্যাটফর্মস ইন্ডিয়াই But I think the homo, but it's a